সাবধান। ব্ৰহ্মপুত্ৰৰ বুকুত মোগলৰ দপদপনি, পুনৰ আৰম্ভ হ'ব নেকি শৰাইঘাটৰ ৰণ? বিশাল ব্ৰহ্মপুত্ৰৰ জলপথেৰে আগুৱাই আহিছে শত্ৰুৰ নৌসেনা। স্থলপথেৰে হাতী ঘোঁৰাসহ মোগলৰ সহস্ৰ বাহিনী মহানগৰীৰ লাচিত ঘাটত যুদ্ধ সদৃশ পৰিৱেশ। হাতী ঘোঁৰা সুসজ্জিত নাওৰে ব্ৰহ্মপুত্ৰৰ বুকুত শৰাইঘাটৰ তয়া ময়া ৰণ। আচলতে এয়া কোনো শৰাইঘাটৰ সঁচা ৰণ নহয়, বীৰ লাচিতৰ 400 বছৰীয়া জয়ন্তীৰ লগত সংগতি ৰাখি প্ৰজ্ঞাৰ উদ্যোগত তেজপুৰ বেপাৰতৰীৰ দ্বাৰা পৰিৱেশন কৰা লাচিত বুৰঞ্জী লিখা তৰোৱাল শীৰ্ষক এটি নাট্য অনুষ্ঠানহে। নয়নজ্যোতি ভট্টাচাৰ্যদেৱৰ লাচিত বুৰঞ্জী লিখা তৰোৱাল শীৰ্ষক নাটখনিৰ আধাৰত পুলক কুমাৰ ডেকা ডাঙৰীয়াৰ পৰিচালনাত শৰাইঘাট, আমাৰ য'ত শৰাইঘাটৰ ৰণ আমি সকলোৱে জানো লাচিত ঘাটতে অনুষ্ঠিত হৈছে। প্ৰায় 200-250 ইয়াতে শিল্পীসকলে, ইয়াতে কলা কুশলীয়ে ইয়াতে অভিনয় কৰিছে। প্ৰথমতে এইটো সৌভাগ্য যে আমি 400 বছৰীয়া এই জন্মজয়ন্তীৰ আমি নিজে সাক্ষী হৈছোঁ, আৰু আজিলৈকে হয়তো অসমত ক'ৰবাত ক'ৰবাত হৈছে যদি মই নাজানো, কিন্তু মোৰ যিটো অভিজ্ঞতাৰ ফালৰ পৰা কওঁ যে এনেকৈ মুকলি আকাশৰ তলত জীৱন্ত হাতী ঘোঁৰা লৈ এনেকৈ নাৱত, ব্ৰহ্মপুত্ৰত এনেকৈ নাৱৰ যিটো খেল ইয়াতে দেখুওৱা হৈছে, যুদ্ধ দেখুওৱা হৈছে, আজিলৈকে কাহিনী হোৱা নাই। বীৰ লাচিত বৰফুকনক লৈ হিন্দী চিনেমা নিৰ্মাণ হ'ব লাগে, দক্ষিণৰ জনপ্ৰিয় ছবি বাহুবলীৰ দৰে নিৰ্মাণ হ'ব লাগে বীৰ লাচিতৰ ছবি। নয়নজ্যোতি ভট্টাচাৰ্যৰ লাচিত বুৰঞ্জী লিখা তৰোৱাল শীৰ্ষক উপন্যাসৰ আধাৰত নিৰ্মিত পুলক কুমাৰ ডেকাৰ দ্বাৰা পৰিচালিত নাটকখনক লৈ মত প্ৰকাশ কৰিছে আঙুৰলতা ডেকাৰ লগতে নয়নজ্যোতি ভট্টাচাৰ্যও। লাচিতৰ চিনেমাখন মই ভাবোঁ যে বাহুবলীৰ নিচিনা হ'ব লাগে, বাহুবলী বাজেটৰ হ'ব লাগে, আৰু তাত খুব ভাল আহি কিয় নোলাব আমাৰ অসমীয়া মানুহ, আমি অসমীয়া মানুহ ইমান দুৰ্বল নহয়তো। মই নিশ্চয় চৰকাৰক অনুৰোধ কৰিম, মই যদিও MLA, মই তথাপি চৰকাৰক ঊৰ্ধ মহলত মই অনুৰোধ কৰিম লাচিত বৰফুকনৰ ওপৰত এখন চিনেমা হওক, অকল অসমীয়া চিনেমাই নহয়, এখন হিন্দী চিনেমা, ভাল হিন্দী চিনেমা এখন হওক, যাতে অসমৰ মানুহে, ভাৰতৰ মানুহে, গোটেই পৃথিৱীৰ মানুহে লাচিত বৰফুকনক জানিব পাৰে। উত্তৰ পূৰ্বাঞ্চলৰ নৱপ্ৰজন্ম আৰু সৰ্বভাৰতীয় পৰ্যায়ত বীৰ লাচিত বৰফুকনৰ শৌৰ্য বীৰ্যৰ পৰিচয় কৰোৱাৰ উদ্দেশ্যৰে তেজপুৰৰ বেপাৰতৰীৰ দলে লোৱা এই পদক্ষেপক শলাগ লৈছে বিভিন্নজনে। ভিডিঅ' জাৰ্নেলিষ্ট নিকুৰ সহযোগত ক্ষীৰোদ শইকীয়াৰ ৰিপৰ্ট, NB News।